হুজাই জাৰং পথাৰৰ ভীমৰালিত কপিলি নৈৰ বাহনী পানীয়ে বুৰাই পেলাইছে সমগ্ৰ অঞ্চল। বিগত 2-3 দিন ধৰি পানীৰ মাজতে থাকিবলগীয়া হৈছে গাঁওবাসী। গৰু ছাগলীকে আদি কৰি বিভিন্ন পশুধনো জীয়াতুত ভুগিবলগীয়া হৈছে। হুজাই প্ৰশাসন আৰু হুজাই বিধায়কৰ তৰফৰ পৰাও কোনো সাহায্য নোপোৱাৰ অভিযোগ তুলিছে স্থানীয় ৰাইজে। বৰ্তমানে বহু ঘৰ দুৱাৰ ডুব গৈছে পানীৰ তলত, কিন্তু উদ্ধাৰ কৰিবলৈ কোনো উদ্ধাৰকাৰী উপস্থিত হোৱা নাই বুলি আমাক স্থানীয় ৰাইজে জানিবলৈ দিছে। বৰ্তমান আমাৰ সৈতে উপস্থিত আছে আমাৰ সতীৰ্থ সাংবাদিক হেমন্ত শৰ্মা, আৰু পোনপটীয়াকৈ আমি তেখেতৰ পৰা জানিবলৈ বিচাৰিম এতিয়া বৰ্তমান হুজাইৰ পৰিস্থিতি কি। নিশ্চয়কৈ ক'ব লাগিব, হুজাই যি জৰাং পথাৰ অঞ্চল, সেই অঞ্চলসমূহত কপিলি নৈ বাঢ়নী পানীয়ে প্লাবিত কৰি তুলিছে সেই অঞ্চলসমূহৰ গোটেইখিনি গাঁও। এই গাঁৱত দেখা পোৱা গৈছে এতিয়া বৰ্তমান জলস্তৰ বানপানী কমি অহা যেন দেখা পোৱা গৈছে। এই বিষয়লৈ মই কিছু দৃশ্য দেখুৱাবলৈ মই চেষ্টা কৰিম। দাদা, আপুনি ক'ৰ পৰা আহিছে? নামাৰপাৰা বানপানী পৰিস্থিতি কেনেকুৱা? পানী আৰু কমিছে নেকি বৰ্তমান? অলপ অলপ কমি আছে। এতিয়া ডুবি আছে আৰক্ষী আৰু আমাৰ হুজাই বিধায়কৰ ফালৰ পৰা কোনো কাৰ্য এতিয়াও পোৱা নাই। তিনিদিনমান হৈ গ'ল, গৰু ছাগলী কিমান কষ্ট কৰি আছে, মানুহে কষ্ট কৰি আছে, মানুহ উদ্ধাৰ কৰা মানুহ একো নাই, কোনো কাৰ্য পোৱা নাই, কোনো এটা কৰি আছে। এইফালে যোৱা গৰু ছাগলী কেনেকৈ মৰি আহি আছে সেইবিলাক বুজাই লাগিছে। হয়, নিশ্চয়কৈ ক'ব লাগিব। এতিয়া বৰ্তমান যি বাঢ়নী পানীয়ে বুৰি পেলাইছিলে সেই বাঢ়নী পানী কিছু সংখ্যক দেখা পোৱা গৈছে যে বানপানী কমি অহাৰ, জলস্তৰ বানপানী কমি অহাত দেখা পোৱা গৈছে। আৰু মই সেই দৃশ্য কিছু দৃশ্য মই দেখুৱাবলৈ মই সতীৰ্থ কেমেৰা পাৰ্চনক মই দেখুৱাবলৈ মই অনুৰোধ কৰিম। এয়া চাওক যি পৰিস্থিতি এতিয়া বৰ্তমান চলি আছে, বানপানী বুৰি যোৱা পৰিলক্ষিত হোৱা দেখা পোৱা গৈছে। মই কিছু ৰাইজৰ পৰা মই কিছু কথা জানিবলৈ মই চেষ্টা কৰিম। হয় দাদা, আপুনি নিশ্চয় কওকচোন বাৰু, এতিয়া বৰ্তমান আপোনাৰ বানপানী পৰিস্থিতি কেনেকুৱা হয়?